বহু দিনৰ মূৰত কাম এটা পুনৰ আৰম্ভ কৰিছোঁ। এয়া ধুনীয়া লগ এটা দেখুৱাইছোঁ, দেখিছেনে আপোনালোকে? এয়া হৈছে মেকআপ আৰ্টিষ্ট মৌচুমী, আৰু মৌচুমী তাতে আহিছোঁ আজি বহু দিনৰ পিছত। মানাৰ এক্সিডেণ্টৰ পিছত কাম আৰম্ভ কৰা নাছিলোঁ আৰু এতিয়া নতুনকৈ ভাবিছোঁ কামবিলাক আৰম্ভ কৰোঁ। ইতিমধ্যে দুগৰাকী মোৰ লগত আৰু কৰিব, তেওঁলোকৰ মেকআপ চেকআপ ৰেডি হৈছে, কিন্তু ফাইনেল লুকটো দূৰৰ পৰা দেখুৱাইছোঁ, কাৰণ ফাইনেল লুকটো হোৱাৰ পাছতহে দেখুৱাই পেলাই ভাল লাগিব। আৰু এয়া হৈছে মৌচুমী। মৌচুমী জ্বৰ চৰ হৈ বেয়া হৈ আছে আৰু মোৰো ফাইনেল লুকটো মোক আপোনালোকে দেখিয়ে থাকে, গতিকে আইনাতে দেখুৱাইছোঁ আৰু। এতিয়া মেকআপ আৰম্ভ কৰোঁ। এনেকে দি পেলাই মাজত লগাই দিয়া, আপুনি মাজলে তললে চাওক। এই লেন্স লগোৱা কামটো কিন্তু বিৰাট ভয়ংকৰ হয়। আপোনালোকে যাৰ তাৰ হাতেৰে কিন্তু ফটোশ্বুট বা অন্য অকেজনতে হওক লেন্স লগোৱা কথাটো নকৰিব, চকুটোৱে দুখ পালে বহুত ডাঙৰ কথা হ'ব। যি কি নহওক মোৰ চকুকেইটা এনেও অকণমান ব্ৰাউন কালাৰৰ, গতিকে যেতিয়া মই কাজল লৈ লওঁ সকলোৱে মোক সোধে মই লেন্স লগাইছোঁ নেকি, গতিকে মোৰ লেন্স লগোৱাৰ ইমান প্ৰয়োজনীয়তা নাই। তথাপি চকুটো অকণমান উজ্জ্বল দেখাই কাৰণে আজি মৌচুমীয়া লগাই দিছে লেন্স, আৰু ধুনীয়াকৈ লেন্স পৰ্ব সমাপ্ত হৈছে আৰু এতিয়া আমি মেকআপ কৰিবলৈ লৈছোঁ। ওলাই ওলাই অকণমান দেৰিলৈকে খচখচাই অকণমান, সদায় লগাই থকাবিলাক এনেকে লগাই দিয়ে, তেতিয়া মোৰ লাগে যে মোৰ এনেকে লগাব পাৰিম। এৰুৱাব পাৰি আৰু দুটা চলিউচন দেখিলেনে মৌচুমীৰ হাতৰ পৰা লেন্স এনেকৈ পৰি গৈছে। এইবাৰ কিন্তু বিৰাট সাৱধান হ'ব লাগিব, আৰু সাৱধান হ'ব লাগিব, কিয়নো এনেকৈ চকুটোত ইনফেকশ্যন হোৱাৰ সম্ভাৱনা থাকে। তথাপিও লেন্সযোৰ খুব ধুনীয়াকৈ তাই পৰিষ্কাৰ কৰি ল'লে আৰু এতিয়া মোক নেক্সটযোৰ লেন্স লগাই আছে। আৰু লগোৱাৰ পাছত মোৰ কিন্তু চকুত একো খচখচনি বা একো নহ'লে, কাৰণ তাই দুবাৰ তিনিবাৰ চাৰিবাৰমান হ'ব ধুনীয়াকৈ পৰিষ্কাৰ কৰি লৈছে। আৰু লোৱাৰ পাছত আমাৰ ভুল এটা হৈছিলে, মানে এচিটো দিয়া নাছিলোঁ, ফেনখন চলি আছিলে, এতিয়া এচিটো লগাই লৈছে, গতিকে কোনো প্ৰব্লেম নাই আৰু সুন্দৰকৈ দুইযোৰ লেন্স লগোৱা মোৰ সমাপ্ত হৈছে। মেকআপৰ চেয়াৰখনত মানে মেকআপ কৰিবলৈ বহি থাকি কাৰ কাৰ আমনি লাগে বাৰু, মোৰ কিন্তু সাংঘাতিক আমনি লাগে। মোৰ মুখখন যেনেকুৱাই নহওক, যিয়ে নহওক, খলা বমা মানে যি নাথাকক, মোৰ নিজৰ মুখখনেই ভাল লাগে, অৰিজিনেল মুখখনেই ভাল লাগে। কামৰ কাৰণত মেকআপ কৰিব লগা হয়, কিন্তু মেকআপটো মই প্ৰায়ে এভইড কৰি চলোঁ। ধুনীয়া বেয়া কোনো কম্পিটিশ্যনত লগাৰ দৰকাৰ নাই, নিজকে নিজে ধুনীয়া দেখিলেই হ'ল। আমি এনেকুৱা কম্পিটিশ্যনত, এনেকুৱা অঘোষিত কম্পিটিশ্যনত নামি পেলাই একো লাভ নাই। নিজৰ মনৰ ছেটিছফেকশ্যনটোৱে আটাইতকৈ ডাঙৰ ছেটিছফেকশ্যন, আৰু মই ভাবোঁ নিজকে পৰিষ্কাৰ পৰিচ্ছন্নকৈ ধুনীয়াকৈ ৰাখি ধুনীয়া সাজ এযোৰ পিন্ধিলে সেয়াই হৈছে আচল সুন্দৰতা। যি কি নহওক মোৰ লগত অহা এগৰাকী এয়া ৰেডি হৈ গৈছে, তাই দুইজনী ৰেডি হৈছে আৰু দুইজনীয়ে ৰেড ৰেড কাপোৰ পিন্ধিছে, খুব ধুনীয়া লাগিছে দুইজনীকে, নহয়নে বাৰু? তিনিজনী তিনিটা ডিফাৰেণ্ট লুক দিব আজি মৌচুমী। মেকআপটো মোৰ হাফ ডান হৈ আছে আৰু আহি আহি আমি লোকেশ্যনটো পালোহি, এতিয়া আমি য'ত শ্বুট কৰিম তাতে পাইছোঁহি। এতিয়া হাফ ডান মোৰ মেকআপটো ফুল কৰি পেলাই তাৰপাছত কাপোৰ চাপোৰ পিন্ধি আমি শ্বুটলৈ যাম। মোৰ লগত আৰু দুগৰাকী ছোৱালীয়ে শ্বুট কৰিব, তেওঁলোকৰ ইতিমধ্যে ফটোশ্বুট হৈ আছে। আৰু মানা আছে, কইনচিডেণ্টলি মোৰ বাইদেউ ঘৰৰ কাষতে এই ফটোশ্বুটটো কৰিম, মানা আছে তাত। আৰু মানাকেইটা লিপষ্টিক খুজিলোঁ, মানে কি ক'লে জানেনে, মোক আহি লৈ যোৱাহি না, এইটো মানে মিলাই মিলাই লগাব লাগে, তুমি অকলে নোৱাৰিবা, ইমান বদমাছ, এই ছেটটো মই চেঞ্জ কৰিম, এইটো মোৰ ভাল লগা নাই। অকণমান অল লাইট পিংক টাইপৰ কিবা ছেট এটা লগাম মৌচুমীৰ পৰা, এতিয়া চেঞ্জ কৰি লওঁ। আৰু খুব ধুনীয়া কাপোৰ এযোৰ মৌচুমীয়ে মোক পিন্ধাই আছে, হাফ ডান হৈয়ে আছে মেকআপটো এতিয়াও। আৰু এযোৰ মই পিন্ধিছোঁ যোৰহাটৰ জেল ৰোডৰ জোনাকী সংঘ স্কুলৰ ফ্ৰণ্টত আছে, মেজাংকৰী ধনমণি বৰা তেওঁৰ নাম, মেজাংকৰ ক্ৰিয়েশ্যনৰ কাপোৰ এযোৰ পিন্ধি আছোঁ, খুব সুন্দৰ কাপোৰ। আপোনালোকে মোৰ ফটোসমূহ দেখিবলৈ পাব মোৰ ইনষ্টাগ্ৰামৰ একাউণ্টত, ফেচবুকত সকলোতে দিম, আৰু মৌচুমীৰো আছে, আপোনালোকে
মৌসুমীর যদি মেকআপটো ভাল পাইছে মৌসুমীর গোটেই এতিয়ালৈকে হাফ ডান হয়ে আছে কমপ্লিট হয়ে লোক বারো গতি আপনাদেরকেও মৌসুমীক কন্টেক্ট করব পাৰিব মই ডেসক্রিপশনত দি দিম মৌসুমীর ফোন নম্বরটো বিয়া হোক কিবা পার্টি ওয়ের কিবা ইয়া লাগে কিবা এডভাইস লাগে কিবা লাগে সকলোখিনি আপনাদের মৌসুমীর পৰা লব পাৰিব আর মেকআপর তো কথাই নাই এতিয়া আজি মোক এটা ইউনিক এটা লুক এটা দিবলৈ তাই লৈছে সচৰাচৰ ফটোগ্রাফারসকলে মোক যেটো লুক দিয়া নাই তেনেকুৱা লুক এটা দিব গতি চাওঁচোন মৌসুমীয়ে কি লুক দিয়ে এতিয়া ড্রেস আপটো কমপ্লিট করলো তারপর আকৌ লগ পাম আপোনালোক আৰু ফাইনেলি মই ৰেডি হৈ গলো এইটো হৈছে মোৰ ফাইনেল গেট আপ এইটো ধুনীয়া কাপোৰ মেজাংকৰ পৰা লোৱা আৰু মৌসুমীয়ে ধুনীয়াকৈ মোৰ এটা পাৰ্টি লুক দিছে এইটো রিসেপশন ফটোশ্বুটটো কৰি থাকোঁতে গুৱাহাটীৰ পৰা এটা ফোন কল আহিল আৰু মই গম পালোঁ যে কাইলৈ ৰাতিপুৱাই মই ঢাপলি মেলিব লাগিব গুৱাহাটী অভিমুখে গতিকে খৰ ধৰকৈ মই ফটোশ্বুটটো সমাপ্ত কৰিলোঁ আজিৰ কাৰণে এতিয়া মই আছোঁ গুৱাহাটীত হয় কালি গুৱাহাটীলৈ আহিলোঁ আৰু এটা খুব ভাল কামত গৈ আছোঁ মোৰ লগত আছে ৰাজীৱ দা আৰু ৰাজীৱ দাই মই খুব এটা ভাল কামত আজি গৈ আছোঁ ক'লৈ গৈ আছোঁ কি কৰিছোঁ আপোনালোকক গৈ পাই দেখুৱাম আৰু মোক আজি খুব ধুনীয়াকৈ দিনতে যিহেতু আমি ওলাই গৈছোঁ খুব বেছি মেকআপ চেকআপ কৰিলে বেয়া লাগে কিন্তু চুলি তুলি ধুনীয়াকৈ বান্ধি মেলি দিলে বৃষ্টি চেতিয়া তাই আমাৰ বোৱাৰী মেকআপ আৰ্টিষ্টো আছিলে আৰু বৃষ্টিক বিদায় দি পেলাই এতিয়া ৰাজীৱ দা আৰু মই গৈ আছোঁ এতিয়া আমি শ্বহীদ পথৰ পৰা অজন্তা পথৰ ফালে গৈ আছোঁ আৰু আৰু আমাৰ ডেষ্টিনেশ্যন হৈছে লক্ষী মন্দিৰ গতিকে মন্দিৰলৈ গৈ আছোঁ কি কাৰণে গৈ আছোঁ কি কথা এটা বিৰাট ভাল কামত গৈ আছোঁ আপোনালোকক তাত গৈ পাই কিছুমান ঠাই কিছুমান পৰিৱেশ আমাৰ ইমান চিনাকি অথচ কেতিয়াও তাত আমি ভৰিও দি পোৱা নাই আজি মোৰ সৌভাগ্য যে মই ইয়াৰ লক্ষী মন্দিৰত ভৰি দি পালোঁ আহিলোঁ আৰু ভৰিখন অৱশ্যে মই বাওঁ ভৰিখন দিলোঁ জানেনে সেইটো কথা মোৰ বেয়া লাগি আছে কাৰণ সদায় সোঁ ভৰিৰে প্ৰৱেশ কৰোঁ ন আমি ভগৱানে মাফ কৰিব আৰু ভগৱানৰ নিজৰে সন্তান যিয়ে নহওক এয়া হৈছে নীলু আমাৰ চিফ এছিষ্ট বোৱাৰীত তেওঁ থাকিব আৰু মন্দিৰৰ ভিতৰৰ পৰিৱেশটো হৈছে এয়া আৰু খুব ভাল লগা খুব স্পেচিয়াছ এয়া হৈছে ভগৱত প্ৰীতম দাদা তেওঁ সেৱা কৰি পেলাই উঠিলে আৰু এতিয়া মই ভইচ অভাৰটো দি থাকোঁতে মোৰ মনত পৰিলে আয়ো দেহি ৰাজীৱ দাই মোলৈ ধূপৰ পেকেট আনিছিলে গীতাৱলী তোমাৰ ধূপৰ পেকেটটো মই লৈ আহিছোঁ আৰু যিহেতুকে মন্দিৰত দিছে দিছে ধূপৰ পেকেটটো মোক দিবৰ কাৰণে গতিকে মই মূল্যটো দিব লাগে কিন্তু মই পাহৰিয়ে থাকিলোঁ এতিয়া ভালেই হ'ল মই ভইচ অভাৰটো দিওঁতে মনত পৰিলে ৰাজীৱ দালৈ আকৌ মই জিপে কৰিব লাগিব যিয়ে নহওক গোটেই ভাৱে ভক্তিৰে আমি গোটেই চাকি বন্তি জ্বলালোঁ সেৱা সৎকাৰ কৰিলোঁ আৰু পূজাৰীজনক অশেষ ধন্যবাদ যে তেখেতে চাকি বন্তি একদম আমাক ভিতৰলৈ গৈ পেলাই জ্বলাবলৈ দিলে কিবা এটা মনোকামনা লৈ আমি গোটেইখিনি একগোট হৈছোঁ আপোনালোকে গম পাইছে শ্বুটিঙৰ কথা সেয়া মন বৰকটকীও আছে আমাৰ লগত তাৰপাছত সিদ্ধান্ত আছে আমি গোটেইকেইজনে সেৱা সৎকাৰ কৰি উঠিছোঁ আৰু আৰু মানুহ সমবেত হ'বলৈ বাকী আছে সকলো সমবেত হ'লে আমাৰ আজিৰ আনুষ্ঠানিকতাখিনি সম্পূৰ্ণ হ'ব এনেদৰে গুলকৈ বহিলে আমি কওঁ ৰাউণ্ড টেবুল কনফাৰেন্স বহিছে যিয়ে নহওক এয়া হৈছে নীলিম তেওঁ আছে আমাৰ চিৰিয়েলখনত আৰু এই মুণ্ডা ভগৱত দা এইবিলাক নীলাক্ষী বা ৰাজীৱ দা কাকনো চিনাকি কৰি দিম সকলোকে আপোনালোকে চিনি পায়ে আৰু মই যে খুব কথা পাতি আছোঁ ছোৱালীজনী তাই কোন জানেনে মোৰ বৰ মৰম লাগে তাইক চুপা চুপিখন চাইছিলেনে নতুনকৈ ৰিলিজ যে হৈছিলে ৱেব ছিৰিজখন সেইখনৰ এই ছোৱালীজনী খুব মৰম লগা কলা ফুট লগালে ধুনীয়া লাগে বুলি যে কৈছিলে আৰু বাকী অভিনেতা অভিনেত্ৰীসকলো ইয়াতে বহি আছে সকলো বহি আছে আৰু বহুত অভিনেতা অভিনেত্ৰী আহিবলৈ বাকী আছে এতিয়াও খুব লেকচাৰ চেকচাৰ মাৰি আছে এয়া হিমাশ্ৰী নীলু যিয়ে নহওক
সকলোবিলাক বহি আছে, এওঁলোক নহ'লে আকৌ আমাৰ কাম একেবাৰে নহয়। আৰু এয়া প্ৰডাকশ্যনৰ পবিত্ৰ দেই, ধুনীয়াকৈ সেৱা সৎকাৰ কৰিছে আৰু আমাক ভালদৰে প্ৰডাকশ্যনটো চলালেই হয় পবিত্ৰ এইবাৰ। আৰু এই ভাইটি এজন বহি আছে, এইজন হৈছে আমাৰ মেইন মানুহজন, খিনমিন হ'ব পাৰে দেই, পুৰা দম চম আছে, আমাক পুৰা সকলোখিনি ডাঙৰ সৰু সকলোকে কাবু কৰি ৰাখে। আৰু গম পাইছে আমাৰ ডিৰেকশ্যন দিয়ে দেৱজিত, দেৱজিত বৰুৱা। আৰু দেৱজিতে আচলতে ডিৰেকশ্যন দিব আমাক বোৱাৰীখনৰ, বোৱাৰী টু, আৰু বোৱাৰী প্ৰথমখনতো দেৱজিতে কৰিছিলে। গতিকে খিনমিন মানুহজন হয় আৰু, কিন্তু তথাপিও গোটেইখন আমাৰ গোটেইবিলাকক চম্ভালি থাকে এই দেৱজিতে। গতিকে আমাৰ সকলোকে আপোনালোকে শুভেচ্ছা দিব, শুভকামনা দিব, কিয়নো আমি আৰম্ভ কৰিবলৈ লৈছোঁ বোৱাৰীটো। এয়া স্মৃতি, আমাৰ মেকআপ কৰিছিলে গোটেই এণ্টায়াৰ বোৱাৰীত, আৰু এতিয়া আমি গোটেই টীমটো আকৌ একত্ৰিত হৈছোঁ। মলয়া গোস্বামী বাইদেউহঁতো আছে আৰু মোৰ যে ভাবিয়ে ভাল লাগিছে, আমি গোটেইখিনি মানুহ আকৌ একত্ৰিত হ'ম। যোৱাবাৰ বোৱাৰী কেম্প ফায়াৰৰ দিনা মই খুব কান্দিছিলোঁ জানেনে, মানে ইমানেই দুখ লাগিছিলে, মই কান্দোন বা নিজৰ আবেগক মই একেবাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাছিলোঁ। কাৰণ ইমান দিন শ্বুটিং কৰিলোঁ, এটা এটাচমেণ্ট হৈ যায় মানুহখিনিৰ লগত হওক, ছেটটোৰ লগত হওক, শ্বুটিঙৰ প্ৰপাৰ্টিজবিলাকৰ লগত হওক, চবৰ লগতে, আৰু ধাম ধুম কান্দিছিলোঁ। এতিয়া ভাবিলে মোৰ লাজেই লাগি যায়। এইবাৰৰ যে বোৱাৰী চিত্ৰনাট্যখন ইমান সুন্দৰ হৈছে, আৰু লিখিছে, এয়া দেখিছেনে, গ্ৰীণ কালাৰৰ ড্ৰেছ পিন্ধি আছে নয়ন হাউদেৱ, তেখেতে লিখিছে, আৰু আগৰ পৰা প্ৰিপেৰেশ্যন এটা চলিছে, গতিকে খুব সবল আৰু সুন্দৰ এখন চিত্ৰনাট্য তেখেতে প্ৰস্তুত কৰি উলিয়াইছে। যি কি নহওক, আমাৰ ইতিমধ্যে পূজা পাতলৰ কাম সমাপ্ত হৈছে আৰু এয়া মুহূৰ্তৰ কাৰ্যসূচী চলি আছে। মলয়া গোস্বামী বাইদেউৰ পৰা আজি কাৰ্যসূচী আৰম্ভ হ'ল, আৰু তেখেতে কেমেৰাত মালা পিন্ধোৱাৰ পৰা, চুইচন কৰাৰ পৰা, আকৌ নাৰিকল ভঙাৰ পৰা, ধূপ ধূনা জ্বলোৱাৰ পৰা, সকলোখিনি মাংগলিক কাৰ্যসূচী এতিয়া চলি আছে আৰু ধুনীয়াকৈ সকলোৱে সহায় সহযোগিতা আগবঢ়াইছে। নীলাক্ষীবাই এংকৰিং কৰিলে, ৰাজীৱ দাই পূজাৰীৰ লগত কামে কাজে লাগি দিলে, মুণ্ডা দেখিছেনে, সকলোতে ধুনীয়াকৈ লাগি ভাগি কামখিনি চলি আছে। মুহূৰ্তৰ কাৰ্যসূচী সম্পূৰ্ণ হৈ গৈছে আৰু আমি পুনৰ আলোচনাত বহিছোঁ। অভিয়াছলি চিৰিয়েলখন লৈয়ে আলোচনা হৈছে, এয়া মালেছিয়া, তাই এবাৰ দায়িত্বত আছে আমাৰ চিৰিয়েলখনৰ, অভাৰঅল তাই সকলোখিনি চাব। আপোনালোকে জানেই এনকে টিভিৰ ভগ্নী চেনেল হৈছে স্পন্দন, আৰু স্পন্দনত এণ্টাৰটেইনমেণ্ট চেনেল যিহেতু, ধাৰাবাহিকত কে আদি কৰি সকলোখিনি আপোনালোকে দেখিবলৈ পায়। আৰু যিহেতুকে আমি কালচাৰেল লাইনৰ লগত জড়িত ব্যক্তি, আমাৰ কাৰণে জানো, আমি স্পন্দন চেনেলটোৰ বিষয়ে জানো, আৰু আপোনালোকে নতুনকৈ জানিছে আৰু জানিব, এটা কথা ভাল লাগিছে, জানিছেও খুব ভালদৰে জানিছে, কাৰণ স্পন্দনে খুব ধুনীয়া ধুনীয়া কোৱালিটি প্ৰডাক্ট আপোনালোকলৈ দি আছে। তুমি কেনেকে দিছা? মলয়া বাইদেউহঁত হৈছে আমাৰ গৌৰৱ, তেওঁলোক এভাৰগ্ৰীণ হয়, সদায় এইদৰে থাকক, ভালদৰে থাকক, চিৰসেউজ হৈ থাকক। আৰু এইদৰে আমি সকলোৱে মিলি আৰম্ভ কৰিবলৈ লৈছোঁ বোৱাৰী পাৰ্টটোৰ কাম। আপোনালোকৰ আশীৰ্বাদ, মৰম, সঁহাৰি অবিহনে আমি কেতিয়াও সফল হ'ব নোৱাৰোঁ। সকলোৰে আশীৰ্বাদ বিচাৰিলোঁ, মৰম বিচাৰিলোঁ, শুভকামনা বিচাৰিলোঁ, আৰু বোৱাৰী টুৰ মাজেদি সোনকালেই আপোনালোকৰ মাজলৈ আহি আছোঁ।